একৈশ জুনত অনুষ্ঠিত হ'ব লগা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ এশ দিনীয়া কাউণ্টডাউনৰ আজি 51 সংখ্যক দিন। ইয়াৰ লগত সংগতি ৰাখি আজি পুৱা 7 বজাত ঐতিহাসিক তৈলনগৰী দিগবৈ দুৰ্গা ভাষণ পুখুৰী সমীপৰ কেম্পাছ গ্ৰাউণ্ডত আজি বৃহৎ যোগ দিৱসৰ কাৰ্যসূচী অনুষ্ঠিত হয়। আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ লগত সংগতি ৰাখি ভাৰতীয় তেল নিগম অসম তেল সংমণ্ডলে এক যোগ প্ৰশিক্ষণৰ কাৰ্যসূচী শুভাৰম্ভ কৰে। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, স্থানীয় বিধায়ক সুৰেণ ফুকন, আই অ' চিৰ মুখ্য মহাপ্ৰবন্ধক কিশোৰ কুমাৰ শৰ্মা, এ অ' চি লেবাৰ ইউনিয়নৰ সভাপতি মুখেশ্বৰ দাসসহ ইউনিয়নৰ বিষয়ববীয়া, সুৰক্ষা বাহিনী, কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনীৰ বিষয়া জোৱান, শিক্ষাৰ্থীসকলৰ এন অ' ডি নাৰ্ছিং স্কুলৰ শিক্ষাৰ্থীসকলৰ প্ৰায় 100+ লোকে অংশগ্ৰহণ কৰে। এটা ঐতিহাসিক ঠাইত আমি থিয় আছোঁ। আপোনাৰ সকলো জানে যে এছিয়াৰ ফাৰ্ষ্ট ৰিফাইনী ডিগবৈ, আৰু এই ডিগবৈ ৰিফাইনেৰীৰ সন্মুখত আমি থিয় আছোঁ। ইয়াত ইতিমধ্যে আজি আমি এটা য়োগা কাৰ্যসূচী হাতত লৈছিলোঁ। আপোনাৰ সকলো জানে 21 জুন য়োগা দিৱস, আৰু সেইকাৰণে আমাৰ আয়ুষ ডিপাৰ্টমেণ্ট, প্ৰত্যেক ডিপাৰ্টমেণ্টক কোৱা হৈছে আপোনালোক সকলোৱে এদিন এদিনকৈ য়োগা পাতক। আৰু ঠিক তেনেকৈ কাউণ্টডাউন আৰম্ভ হৈ গৈছে, অৰ্থাৎ আজি আমি কৰিছোঁ, অহাকালি হয়তো কোনোবা এটা ডিপাৰ্টমেণ্ট কৰিব। এনে কৰোঁতে কৰোঁতে 21 জুন তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী য়োগা কৰিব, আৰু ইণ্টাৰনেশ্যনেল য়োগা ডে হয় আপোনাৰ 21 জুন। আমি আমাৰ মিনিষ্ট্ৰী আজি 60 ঠাইত এনেধৰণৰ কাৰ্যসূচী হাতত লৈছোঁ, য'ত নেকি বাংলাদেশতো হৈছে, আমাৰ শ্ৰীলংকাতো হৈছে। এনেকৈ আমি 60খন ঠাইত আজি য়োগা কৰিছোঁ, আৰু মোকো কোৱা হৈছিল আপুনি ক'ৰবাত কৰিলেও হ'ব। ঠিক তেনেকৈ মই ভাবিলোঁ, কাৰণ এছিয়াৰ ফাৰ্ষ্ট ৰিফাইনেৰী ডিগবৈ, আৰু মই ভাবিছোঁ তাত যদি মই য়োগা কৰোঁ, কাৰণ ভাৰ্চুৱেলি 60টা ঠাইৰ মানুহ জড়িত হ'ব, আমি নিশ্চয় তেওঁ গম পাব লাগিব। কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী আমি সুতীল ডাঙৰীয়াই এছিয়াৰ ফাৰ্ষ্ট ৰিফাইনেৰীৰ সন্মুখত তেওঁ য়োগা কৰিছিল, আৰু ঠিক তেনেকৈ আমি আয়োজন কৰিছিলোঁ। আৰু আমাৰ লগত ইতিমধ্যে আমাৰ লোকেল বিধায়ক সুৰেণ ফুকন ডাঙৰীয়া, আমাৰ নতুনকৈ দায়িত্ব পোৱা ইডি শৰ্মা ডাঙৰীয়া, বহুত কেইজন বিশিষ্ট ব্যক্তি, আৰু ইতিমধ্যে আপোনাৰ দেখা পাইছোঁ বহুত কেইজন ব্যক্তি ইতিমধ্যে য়োগাত অংশগ্ৰহণ কৰিছিল। আৰু মই সকলোক ধন্যবাদ জনাইছোঁ, কাৰণ ইতিমধ্যে আপোনাৰ গম পাইছোঁ যোৱাকালি আমাৰ শিৱসাগৰৰ শিৱদৌলত ইতিমধ্যে আয়ুষ মন্ত্ৰালয়ৰ যোগেদি য়োগা উৎসৱ ইতিমধ্যে আয়োজন কৰা হৈছিল, আৰু তাত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া উপস্থিত আছিল। য়োগা মানে আমাৰ আয়ুষ বিভাগৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আছিল, ময়ো তাত উপস্থিত আছিলোঁ, আৰু খুব সুন্দৰভাৱে কালিও আয়োজন হৈছিল। আৰু আজিও ইতিমধ্যে আমি দেখিছোঁ আমাৰ ডিগবৈ ৰিফাইনেৰী ইডি তেওঁলোকৰ গোটেই টীমটোৱে খুব সুন্দৰভাৱে আজি আয়োজন কৰিছিল। মই ইডিৰ লগত তেওঁৰ গোটেই টীমটোক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাওঁ। কেইবাখনো স্থানত আজি যোগ দিৱস পালন কৰা হৈছে, আজিৰ পৰা আৰম্ভণি শুভাৰম্ভ যোৱাকালিৰ পৰা, গতিকে বিশেষকৈ এটা গুৰুত্বপূৰ্ণ স্থান ডিগবৈ সমষ্টিৰ ৰিফাইনেৰীটো আজি এছিয়া মহাদেশৰ প্ৰথম ৰিফাইনেৰী, আৰু এই ৰিফাইনেৰীতে আজি 60টা স্থানত বিভিন্ন স্থানৰ লগত ইয়াতো কৰা হৈছে, আৰু কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰী ৰামেশ্বৰ তেলীডাঙে ইয়াত উপস্থিত হৈছে যোৱাকালিৰ পৰা। আমাৰ নতুনকৈ নিযুক্ত হোৱা ইডি শৰ্মা ডাঙৰীয়া আছে, খুব সুন্দৰভাৱে ইয়াত যোগাসন কৰা হৈছে। গতিকে আমি জানো আমাৰ মন মগজু শৰীৰ সুস্থ কৰি ৰাখিবলৈ হ'লে আমি যোগাসন কৰিবই লাগিব, কাৰণ বিভিন্ন সময়ত বিভিন্ন লোক ইতিমধ্যে বিভিন্ন ৰোগত আক্ৰান্ত হৈছে। সেই আক্ৰান্তৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে মানুহ বহুত চিন্তা চৰ্চা কৰিছে, আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ডাঙৰ লগতে বহু বিজ্ঞ ব্যক্তিয়ে ইতিমধ্যে এই ৰোগৰ পৰা উপশম ঘটাবৰ কাৰণে বা পৰিত্ৰাণ পাবৰ কাৰণে আমাৰ যোগাসনৰ দ্বাৰা সম্ভৱ বুলি ইতিমধ্যে প্ৰমাণিত হৈছে। গতিকে আমাক ভাৰতবৰ্ষক বিশ্বৰ বহু ৰাষ্ট্ৰ ইতিমধ্যে অনুকৰণ কৰিছে, এইটো কাৰণে আমাৰ কাৰণে এটা ভাল খবৰ। গতিকে আমি আশা ৰাখিছোঁ এই যোগাসনৰ দ্বাৰা আমি বহু ৰোগৰ পৰা মুক্ত হ'ম, আৰু বিশেষকৈ ICLৰ যিসকল ইডি ডাঙৰীয়াৰ লগতে যিসকল বিষয়ববীয়া আছে, যিসকল ইয়াত আমাৰ CSF আছে বা পুলিচ প্ৰশাসনৰ লোক আছে বা নাৰ্ছিং কলেজৰ ছাত্ৰী ছাত্ৰীসকল আছে, সহযোগ কৰিছে, মই সকলোকে ইয়াক আজি ধন্যবাদ দিছোঁ। আৰু বিশেষকৈ আজি ধাৰাসাৰ বৰষুণৰ মাজতো ৰাইজৰ আৰু ইয়াৰ যিসকল বিষয়ববীয়া আছে আমাক সহযোগ কৰাৰ কাৰণে ধন্যবাদ। ডিগবৈৰ পৰা মনোৰঞ্জন দাসৰ ৰিপৰ্ট, অসম আদিত্য।